Hello everyone, good morning, welcome back to my YouTube channel SR Vlogs. Aji hoy gol tarikh 17 September aru aji hoy Bishwakarma puja. So mur phalo pra happy Bishwakarma puja to all. Aji Bishwakarma puja boli bahon tu dhubo ulaisu, bahon tu dhuniya ke dhui kori puja korim aru. Apnaloke video tu sai thakibo. Jehetu apnaloke dekhi ase amar ghor bahon duta, etu eta cycle ase, cycle tu bhaitir hoy aru ifale eta scooty ase fesino etu moi cholao. So, আপোনালোকে এটা দেখি আছে সাগে এটো ভাইটিৰ অলৰেডি পূজা কৰা হৈ গ'ল কাৰণ তাৰ এতিয়া টিউচন আছে কেখানে কি আগতে সাইকেলটো ধুনিয়াকে ধুই কৰি পূজা কৰি ললে এতিয়া মোৰ বাহনটো ইয়াত ধুব পৰা নাযাব সমু ভাবি আছো ইয়াত তললে লৈ যাও তলত খুবিৰা হ'ব ধুবলে ধুনিয়াকে সব বলক এতিয়া বাহনটো ফটাফট তলত লৈ যাও So finally, bahon tu dhua hoi gol, aru pujao kora hoi gol. Apnaloke dekhibo pare. Dhuniya lagi ase eta bahon tu.
হেল্ল' এভৰিওৱান, এতিয়া আমি ঘৰৰ পৰা লগ পাইছোঁ। বাহনটো পূজা কৰাৰ পিছত অলপ ওলাই গৈছিলোঁ, আপোনালোকে দেখিছে, এনেই এপাক টাউন ফালে ঘূৰি আহিলোঁ আৰু। চ' এতিয়া বহুত ভাগৰ লাগি আছে আৰু সন্ধিয়াও হৈ গৈছে, আপোনালোকে চাব পাৰে। চ' ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আৰু। যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত লাইক এটা মাৰি দিব, আৰু ভিডিঅ'টো চাই ভাল বেয়া কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, তেতিয়ালৈকে টাটা, বাই বাই।